আজি অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দিনৰ প্ৰায় 11:30 বজাত চিলাপথাৰত উপস্থিত হ'ব প্ৰধানমন্ত্ৰী মোদী এই ভ্ৰমণ কালত মোদীয়ে ডিব্ৰুগড়ৰ মধুবনত 40,000 কিলোমিটাৰ খাৰুৱা তেল জমা কৰি ৰাখিব পৰা অইল ইণ্ডিয়া লিমিটেডৰ টেংক সেৱা ব্যৱস্থা মুকলি কৰিব লগতে তিনিচুকীয়াৰ মাকুমত 132 কোটি টকা ব্যয়সাপেক্ষ এটা গেছ কম্প্ৰেছৰ ষ্টেচন মুকলি কৰিব প্ৰধানমন্ত্ৰীয়ে 45 কোটি টকা ব্যয়সাপেক্ষ ধেমাজি অভিযান্ত্ৰিক কলেজ উদ্বোধন কৰি মানৱ সম্পদ বিকাশৰ বাবে উৎসৰ্গা কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে আনহাতে 55 কোটি টকা ব্যয়েৰে বস্ত্ৰনগৰী শুৱালকুছিত স্থাপন হ'বলগীয়া অভিযান্ত্ৰিক কলেজৰ আধাৰশিলা স্থাপন কৰিব প্ৰধানমন্ত্ৰীয়ে সমগ্ৰ অনুষ্ঠানত উপস্থিত থাকিব ৰাজ্যপাল মুখ্যমন্ত্ৰী বিত্তমন্ত্ৰী আৰু পেট্ৰলিয়াম মন্ত্ৰী উল্লেখযোগ্য যে এটা মাহতে চতুৰ্থবাৰলৈ আহিব প্ৰধানমন্ত্ৰী মোদী 23 জানুৱাৰীত শিৱসাগৰত 7 ফেব্ৰুৱাৰীত ঢেকিয়াজুলিত 18 ফেব্ৰুৱাৰীত ভাৰ্চুৱেলি ধুবুৰী ফুলবাৰী আৰু মাজুলী দৰঙৰ আধাৰশিলা স্থাপন কৰিছিল প্ৰধানমন্ত্ৰী মোদীয়ে ইপিনে নিশা হাজাৰ হাজাৰ বন্তিৰে উজ্বলিল ধেমাজিৰ চিলাপথাৰ প্ৰধানমন্ত্ৰী মোদীৰ আগমনক স্বাগতম জনাই বন্তি জ্বলাই আলোকিত কৰা হ'ল চিলাপথাৰৰ সভাথলী এয়া নিশাৰ ভাগৰ দৃশ্য আমি আপোনালোককে দেখুৱাইছোঁ হাজাৰ হাজাৰ বন্তিৰে উজ্বলি উঠিছে ধেমাজিৰ চিলাপথাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক স্বাগতম জনাই সন্মান জনাই এইদৰে নিশাৰ ভাগত আলোকিত হৈ পৰে ধেমাজিৰ চিলাপথাৰ আৰু কেইটামান মুহূৰ্তৰ পিছতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আহি উপস্থিত হ'বহি ধেমাজিৰ চিলাপথাৰত আমাৰ দুজনকৈ সাংবাদিক এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত আছে লখিমপুৰৰ ব্ৰিজ চিফ জিতুমণি নেওগ আছে আৰু আমাৰ সাংবাদিক ভাস্কৰ সভাপণ্ডিত আছে আমি প্ৰথমে গৈছোঁ জিতুমণি নেওগৰ কাষলৈ জিতুমণি মাত্ৰ কেইটামান মুহূৰ্ত তাৰ পিছতে আহি উপস্থিত হ'বহি প্ৰধানমন্ত্ৰীগৰাকী এই মুহূৰ্তৰ কি দৃশ্য দেখিবলৈ পোৱা গৈছে কি পৰিৱেশ হয় জিতুমণি আপোনাৰ ওচৰলৈ আমি পুনৰ আহিম হয় জিতুমণি হয় জিতুমণি কৈ যাওক হয় মই ক'ব বিচাৰিছোঁ যে আমি মই সেই ঠাইত বৰ্তমান উপস্থিত আছোঁ যি ঠাইৰে দেখা গৈছে যে হাজাৰ হাজাৰ লোকৰ আগমন ঘটিছে সোঁত বৈছে মই সেই ঠাই দেখুৱাবলৈ যত্ন কৰিছোঁ যে এইটো হ'ল সম্পূৰ্ণৰূপে আমি দক্ষিণ মূৰত উপস্থিত আছোঁ পেণ্ডেলৰ আৰু দেখিবলৈ পোৱা গৈছে যে ইয়াতে যিহেতু এই মঞ্চত প্ৰায় আধা কিলোমিটাৰ যোৱা এটা মঞ্চ ইয়াতে এক মণ্ডপ সৃষ্টি কৰা হৈছে আৰু তালৈ এনেধৰণে এতিয়া ৰেল আৰু বাছেৰে অহা লোকসকলৰ আগমন ঘটিছে মই দেখুৱাবলৈ যত্ন কৰিছোঁ এয়া হ'ল বাহিৰৰ দৃশ্য কেনেধৰণে সোঁত বৈছে ইয়াত দেখিবলৈ পোৱা গৈছে বিভিন্ন প্ৰান্তৰ লোকৰ সোঁত বৈছে তেওঁলোকে যে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে এবাৰ চাব তেওঁৰ মুখৰ কথা শুনিব তাৰ কাৰণে এনেধৰণে তেওঁলোকৰ সোঁত বোৱা পৰিলক্ষিত হৈছে বিভিন্ন প্ৰান্তৰ লোকৰ সোঁত বৈছে যেনি কেমেৰা ঘূৰাব তেনিয়ে দেখিবলৈ পাব যে ইতিমধ্যে ৰাইজৰ সোঁত বৈছে কাৰণ 11 বজাৰ পৰা যিহেতু সমগ্ৰ কাৰ্যসূচী ইয়াত আছে প্ৰায় 11:30 বজাত ইয়াত আহি দেশৰ প্ৰধানমন্ত্ৰীগৰাকী ইয়াত উপস্থিত হ'বহি আৰু তাৰ লগে লগে আচলতে তেওঁক অভিবাদন জনাবলৈ এনেধৰণে সোঁত বৈছে বিশ্বনাথ চাৰিআলিৰ পৰা আৰম্ভ কৰি ডিব্ৰুগড় তিনিচুকীয়া ধেমাজি লখিমপুৰ বিভিন্ন প্ৰান্তৰ পৰা ইয়ালৈ সমাগম ঘটিছে সাধাৰণ নাগৰিকসকলৰ আৰু মই দেখুৱাইছোঁ সমগ্ৰ পৰিৱেশ আপোনালোকক আৰু ইয়াত দেখুৱাবলৈ আমি চেষ্টা কৰিছোঁ যে এনেধৰণে ইয়াতে 4খন গেট স্থাপন কৰা হৈছে দক্ষিণ মূৰত আৰু একেধৰণে দেখা গৈছে যে পূব মূৰত দেখিবলৈ পোৱা গৈছে তাতো 4খন গেট আৰু একেধৰণে দেখিবলৈ পোৱা গৈছে যে পশ্চিম মূৰতো 4খন গেট স্থাপন কৰা হৈছে আৰু ইয়াতে তালাচী চলাই থকা হৈছে যাতে সকলো নিয়াৰিকৈ হয় কোনো ধৰণৰ অসুবিধাৰ যাতে সন্মুখীন নহয় তাৰ কাৰণে সকলো ব্যৱস্থা ইয়াত কৰা হৈছে মই সাধাৰণ লোকসকলৰ লগত কথা পাতিবলৈ যত্ন কৰিম যিসকলে ইতিমধ্যে ইয়াতে তেওঁলোকে সোমাবৰ বাবে আহিছে আৰু তেওঁলোকে ইয়াতে এই সভাত অংশগ্ৰহণ কৰিবৰ বাবে তেওঁলোক আহিছে আমি চেষ্টা কৰিম তেওঁলোকৰ লগত কথা পাতিব আমি খোৱাং ভাল লাগিছে বহুত আশাবাদী আমি মোদী আজি মোদী ডাঙৰীয়াক আমি ওচৰৰ পৰা দেখা পাম আমাৰ সপোনৰ নেতা তেখেতক আমি অত্যন্ত অধি আকাশে বাট চাই আছোঁ আমি অত্যন্ত আশাৰে তেওঁলোকে বাট চাই আছে আৰু মই দেখুৱাইছোঁ এনেধৰণে সোঁত বোৱা পৰিলক্ষিত হৈছে মই সমগ্ৰ পৰিৱেশ দেখুৱাইছোঁ যে ইয়াত জাতি জনগোষ্ঠী ধৰ্ম নিৰ্বিশেষে ইয়াত লোক আহিবলৈ আৰম্ভ কৰিছে আৰু এয়া চিতলমাৰী পথাৰ ইতিমধ্যে ভৰি পৰা পৰিলক্ষিত হৈছে অগণন লোকে আপুনি যদি চাই যে বিভিন্ন জনগোষ্ঠীৰ লোকৰ ইয়াত আগমন ঘটিছে মই চেষ্টা কৰিম দেউৰী জনগোষ্ঠীৰ লোক এয়া তেওঁলোকো আহিছে সভালৈ আমি তেওঁলোকৰ লগত কথা পাতিবলৈ যত্ন কৰিম ক'ৰ পৰা আহিছে বাইদেউ লাগিছে আজি মই চেষ্টা কৰিছো সমগ্ৰ পৰিৱেশ আমি টেঙাপনি আমি অসমীয়াতে চন্দ্ৰ লৈ এহেৱা কৰো হামনি আহু জল
হল তেলক আনন্দ হাহি মুখে আৰু মই দেখুৱাইছো যে প্ৰত্যেকে হাহি মুখে ইয়ালৈ আহিছে আৰু ইয়াতে বিভিন্ন প্ৰান্তৰ পৰা আহিছে তেওঁলোকে ইতিমধ্যে প্ৰকাশ কৰিছে অন্য একাংশ লোক আছে আমি তেওঁলোকৰ আহিছো ক'ৰ পৰা আহিছে আমি জকাই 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 কলিয়নি জকাই কলিয়নি কেনেকুৱা কি কি আশা লৈ আহিছে মনত বহুতো আছে এতিয়া কি হয় মানে ভাষণ শুনিব আহিছে হয় হয় আপুনি হয় কয় এই সমগ্র পরিবেশ দেখাইছো আমি যে বিভিন্ন প্রান্তর পর লোক কেনে ধরনের খুঁত বইছে এয়া শিলাপথার দৃশ্য আপনার দেখাইছো আর বিশ্বনাথ চাইলি পর চুকিয়া ডিব্রুগড় বিভিন্ন প্রান্তর পর ইয়ালে আগমন ঘটা পরিলক্ষিত হয়েছে কিছু সময় লাইনত থাকক দৃশ্য আমাক দেখাই যাক আমার আন এগারী সাংবাদিক আছে ভাস্কর সভাপণ্ডিত এবার ভাস্কর ওসরলে আহিছো ভাস্কর আজি ধেমাজির শিলাপথৰৰ পৰা প্রধানমন্ত্রীগৰাকীয়ে কেইবাটাও আঁচনি প্রকল্পর শুভারম্ভ করব মুকলি করব গতিকে ধেমাজিবাসীর বাবেও আজি এটা ঐতিহাসিক ক্ষণ হয় নিশ্চিতভাৱে আজি ধেমাজিবাসীৰ বাবে এটা আনন্দৰ দিন আৰু ইতিমধ্যে ক্ষণ বাগৰিছে আৰু কিছু সময়ৰ পিছতে আহি এই স্থানত উপস্থিত হ'ব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আজি এই স্থানৰ পৰাই ডিজিটেলি প্ৰায় পাঁচটা প্ৰকল্পৰ উদ্বোধন কৰিব আৰু আধাৰশিলা স্থাপন কৰিব দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে যাৰ বাবে ইতিমধ্যে বিভিন্ন সমষ্টিৰ পৰা আমি ইতিমধ্যে দেখাইছোঁ যে টিংখাং ঢকুৱাখানা ধেমাজি জোনাই আদি বিভিন্ন সমষ্টিৰ পৰা আহি ইয়াত এতিয়া লোক সমবেত হৈছে বাছসমূহ আহি আছে বাছত বিভিন্ন লোক আহি আছে আমাৰ সৈতে আছে আমি দেখুৱাব বিচাৰিছোঁ সামগ্ৰিক পৰিৱেশ সমান্তৰালভাৱে আমি জিলা বিজেপিৰ সভাপতিৰ পৰা জানিব বিচাৰিম জিলা সভাপতি হিচাপে আপোনাৰ নিশ্চিত আপোনাৰ আপুনি কি ক'ব আজিৰ দিনটোত চাওক আজিৰ দিনটোত আমাৰ কাৰণে এটা অতি ঐতিহাসিক দিন বুলি আমি ক'ম যিহেতু ধেমাজি জিলাখনত এইবাৰৰ সৈতে চতুৰ্থবাৰ হ'ব মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া ধেমাজি জিলাখনৰ প্ৰতি যি মৰম যি স্নেহ যি আগ্ৰহ আৰু বিভিন্ন আপোনালোকে দেখিছে উন্নয়নমূলক প্ৰকল্প বিভিন্ন সময়ত আহে আৰু প্ৰতিবাৰে ধেমাজি জিলাখনৰ প্ৰতি উপহাৰ তেওঁ দি থৈ যায় আমিও আশা কৰিছোঁ আজি নিশ্চয় তেনেকুৱা কেইবাটাও প্ৰকল্প আমাক উপহাৰ দিব আৰু আমাৰ ধেমাজিবাসী আজি স্বতঃস্ফূৰ্তভাৱে তেখেতক আমি সম্ভাষণ জনাম স্বাগতম জনাবৰ কাৰণে আমি ইয়াত উপস্থিত হৈছোঁ হয় নিশ্চিতভাৱে ধেমাজিবাসীৰ বাবে এইটো গৌৰৱৰ দিন আৰু যিহেতু চতুৰ্থবাৰ ধেমাজি জিলালৈ আহিছে প্ৰধানমন্ত্ৰীগৰাকী নিশ্চিতভাৱে উৎফুল্লিত হৈ পৰিছে আমি দেখুৱাব বিচাৰিছোঁ সামগ্ৰিক ইয়াৰ যি পৰিৱেশ প্ৰায় 60,000 চকী সন্নিৱিষ্ট কৰা হৈছে আৰু 60,000 চকীত এই সন্নিৱিষ্ট কৰা হৈছে গতিকে এনেধৰণে আমি দেখুৱাব বিচাৰিছোঁ বিশেষকৈ সৰু মিচিং ছাত্ৰ সন্থা টি এম পিকে যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছে আপুনি টি এম পিকে সাধাৰণ সম্পাদক হিচাপে আপুনি কি ক'ব ইয়াত আজি মোদীজী আহিছে আমি সকলো ধেমাজিবাসী ৰাইজেই আদৰণি জনাবৰ কাৰণে ইয়াতে প্ৰায় 1.5 লাখ মানুহ গোট খাব আৰু আমি সদৌ মিচিং ছাত্ৰ সন্থাও আদৰণি জনাব বিচাৰিছোঁ আৰু মিচিং ৰাইজ আমি আজি নৰেন্দ্ৰ মোদী আহাৰ কাৰণে আমি সকলোৱে সদলবলৈ আহি আমি আদৰণি জনোৱাৰ কাৰণে প্ৰস্তুতি চলাইছোঁ আৰু ইতিমধ্যে আহি উপস্থিত হৈছেই আমাৰ মানুহ অনাগত দিনত এখেতে আমাৰ যিবোৰ দাবী আছে সেই দাবীবোৰক সম্পূৰ্ণ কৰাৰ কাৰণে যি প্ৰতিশ্ৰুতিবদ্ধ অসম গভৰ্ণমেণ্টৰ লগত ল'ব বুলি মোৰ আশা থাকিল ইয়াত এনে সামগ্ৰিকভাৱে যি পৰিৱেশটো কেনেকুৱা দেখা পাইছে পৰিৱেশ ঠিকেই আছে ধুনীয়া আছে ৰাইজে উৎসাহ উদ্দীপনাৰে আহিব বিচাৰিছে আৰু উৎসাহ উদ্দীপনাৰে ৰাতিপুৱাৰ পৰা 6 বজাৰ পৰা মানুহ অহা আৰম্ভ হৈছে আমি এটা বস্তু দেখা পাইছোঁ যে আপোনালোকৰ মিচিং সৰু মিচিং ছাত্ৰ সন্থাৰ একাংশ স্বেচ্ছাসেৱক ইয়াত নিয়োগ কৰা হৈছে 1,000 আছে আমাৰ একাংশ নহয় আমাৰ 1,000 ভলণ্টিয়াৰে আমি মোদীজীক আদৰিবৰ কাৰণে আমি স্বেচ্ছাসেৱক আমাৰ বাহিনী ইয়াত নিয়োগ হৈছে 1,000 আছে নিশ্চিতভাৱে সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ বিচাৰিছোঁ এয়া এইসকল লোক ইতিমধ্যে আহি ইয়াত উপস্থিত হৈছে এটা কথা স্পষ্ট কৰি দিওঁ যে 1,000 সৰু মিচিং ছাত্ৰ সন্থাৰ আচলতে কৰ্মীয়ে ইয়াত ভলণ্টিয়াৰ কাম কৰা হৈছে কৰিছে সমান্তৰালভাৱে যি বিজেপি যুৱ মৰ্চা আছে যুৱ মৰ্চাৰ প্ৰায় 1,500 ভলণ্টিয়াৰ নিয়োগ কৰা হৈছে যাতে যিসকল বাহিৰৰ পৰা অহা লোক এই জনসভালৈ অহা লোকসকলে যাতে কোনো অসুবিধাৰ সন্মুখীন হ'ব লগা নহয় তাৰ বাবে ইয়াত যি স্বেচ্ছাসেৱক নিয়োগ কৰিছে আমাৰ ইয়াত বিভিন্ন স্থানৰ পৰা যিসকল লোক আহিছে ইতিমধ্যে দেখাব বিচাৰিছোঁ আমাৰ কেমেৰা পাৰ্চন দেখাই আছে ইয়াত যি পৰিৱেশ এটা কথা ক'ব লাগিব যে ইয়াত ভিতৰৰ চৰাত যিসকল লোক আহি আছে এই সমান্তৰালভাৱে বাহিৰত কিন্তু সমানেই লোক এতিয়াও থিয় হৈ আছে ভিতৰত সোমাবৰ বাবে প্ৰৱেশ কৰিবৰ বাবে প্ৰায় বাছসমূহ আহিছে যথেষ্ট ভিৰৰ সৃষ্টি হৈছে বাহিৰৰ কিছু কিছু দৃশ্যত আৰু কিছু সময়ৰ পিছতে এখন এখনকৈ ৰেলসমূহ প্ৰায় 8খন এই ৰেল আছে এই 8খনকৈ ৰেলেৰে ইয়াত যাত্ৰীসমূহ লৈ অহা হ'ব টঙানী ৰেলৱে ষ্টেচনত এই ৰেলসমূহ ৰখাই তাৰ পৰা যাত্ৰীসমূহে খোজকাঢ়ি এই যি চিতলমাৰী পথাৰলৈ আহিব আৰু ইয়াতে প্ৰধানমন্ত্ৰীৰ যিখন জনসভা এই জনসভাখনত তেওঁলোকে অংশগ্ৰহণ কৰিব হেল্ল' চেক হেল্ল' হেল্ল' চেক হেল্ল' চেক
আৰু আমি শিলাপথাৰৰ পৰা পুনপটীয়া সম্প্ৰচাৰ যোগে দৃশ্য আপোনালোকক দেখুৱাইছো ইতিমধ্যে পুৱাৰ পৰা জনসমাগম হোৱা দেখিবলৈ পোৱা গৈছে মাত্ৰ কেইটামান মুহূৰ্ত বাকী সকলো অপেক্ষাৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বাবে তেওঁৰ উদ্দত্ত ভাষণ শুনিবলৈ সকলো অপেক্ষাৰত আমাৰ দুগৰাকী সাংবাদিক আছে ভাস্কৰ মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছো দৃশ্য আমাক দেখুৱাই থকা আমাৰ আন এগৰাকী সাংবাদিক আছে জিতুমনি নেওগৰ কাষলৈ গৈছো জিতুমনি এবাৰ আপোনাৰ ওচৰলৈ আহিছোঁ পুৱাৰ পৰা আমি দৃশ্য দেখিবলৈ পাইছোঁ জনসমাগম যথেষ্ট হৈছে বিভিন্ন প্ৰান্তৰ পৰা ৰাইজ আহিছে এতিয়া সকলোৰে অপেক্ষা মাত্ৰ প্ৰধানমন্ত্ৰীগৰাকীলৈ কেতিয়া আহিব কেতিয়া তেওঁ উদ্দত্ত ভাষণ প্ৰদান কৰিব হয় মাত্ৰ কেইটামান মুহূৰ্ত আপুনি ক'বৰ দৰে কেইটামান উৎকণ্ঠিত মুহূৰ্ত কেইটামান অপেক্ষাৰত মুহূৰ্ত কেইটামান সোণালী মুহূৰ্তলৈ তেওঁলোকে বাট চাই আছে কেইটামান মুহূৰ্ত পাৰ কৰিলে সোণালী মুহূৰ্তবোৰ তেওঁলোকে পাব আৰু সেয়ে দেখিবলৈ পোৱা গৈছে যে উত্তৰ পাৰ দক্ষিণ পাৰৰ লোকে পাৰ ভাঙি ইয়ালৈ তেওঁলোক আহিছে আৰু মই সমগ্ৰ দৃশ্য আপোনালোকক দেখুৱাই আছোঁ পুৱাৰ ভাগৰ পৰা আপোনালোকে যদি চাই যে ইয়াতে শান্তনু কেমেৰাত ইতিমধ্যে আবদ্ধ হৈছে কিমান লোক ইয়াত সমবেত হৈছে মই বাহিৰৰ দৃশ্য দেখুৱাই আছোঁ আমাৰ সহযোগী যিহেতু সাংবাদিক ভাস্কৰে ভিতৰৰ দৃশ্য আপোনালোকক দেখুৱাই আছে বাহিৰৰ দৃশ্য দেখুৱাইছোঁ ইয়াতে বিভিন্ন প্ৰান্তৰ পৰা আহিছে ইয়াত যদি মই সুধোঁ মই তেওঁলোকৰ পৰা গম পাম ক'ৰ পৰা আহিছে ভালেই আমি যিখন চৰকাৰে মানে ৰাইজক ইমান চাইছে আৰু সেইখন চৰকাৰৰ প্ৰতি আমি শ্ৰদ্ধা কৰি আহিছো সকলো ৰাইজ ওলাই তেওঁলোকে শ্ৰদ্ধা কৰি আহিছে চৰকাৰৰ প্ৰতি আৰু এনেধৰণে যদি আমি সোমাই যাওঁ দেখিবলৈ পাম যে ভিৰ কেৱল ভিৰ ইতিমধ্যে আৰম্ভ হৈছে মানুহৰ সোঁত ববলৈ আৰু দ্ৰুতগতিত সোঁত ববলৈ আৰম্ভ কৰিছে ইতিমধ্যে 8খন ৰেলেৰে ইয়াতে অহাৰ ব্যৱস্থা কৰিছে বাছ ব্যৱস্থা কৰি আছে আৰু বিভিন্ন প্ৰান্তৰ পৰা নিজে বহু লোক ইয়াত সমবেত হৈছে মই চেষ্টা কৰিছোঁ ইয়াৰ পৰা অহা লোকসকল ক'ৰ পৰা আহিছে জানিবৰ কাৰণে চেষ্টা কৰিছোঁ আৰু ভগলবাৰী কাৱৈমাৰী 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 কিমান দূৰ ইয়াৰ পৰা আৰু দেখুৱাইছো যে এনেধৰণে বিভিন্ন প্ৰান্তৰ পৰা আহিছে মই পুনৰ কৈছো যে কেইবাটাও সমষ্টিৰ পৰা ইয়ালৈ আহিছে ক'ৰ পৰা কিয় আহিলে দেশৰ প্ৰধানমন্ত্ৰীগৰাকী ভাষণ শুনিবৰ কাৰণে তেওঁলোক আহিছে আৰু মই এটা দৃশ্য আপোনালোকক দেখুৱাবলৈ যত্ন কৰিছোঁ যে 4খন দাৰ ইয়াতে দিয়া হৈছে দক্ষিণ পাৰত 4খন দাৰেদি ইয়াতে যিহেতু প্ৰায় 500 মিটাৰ দৈৰ্ঘ্য প্ৰস্থ একেলগে যদি মিলোৱা হয় বিশাল ইয়াতে যিহেতু মণ্ডপৰ ব্যৱস্থা কৰা হৈছে য'ত দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে ভাষণ দিব আৰু ইয়াতে তালাচী তন্ন তন্নকৈ কৰা হৈছে যাতে সকলো প্ৰক্ৰিয়া সুন্দৰকৈ হয় কোনো বিশৃংখলতা পৰিৱেশ সৃষ্টি নহয় তাৰ কাৰণে 3 তৰপীয়া নিৰাপত্তা ব্যৱস্থা ইয়াত কৰা হৈছে সমগ্ৰ দৃশ্য দেখুৱাইছোঁ যদি এজন সাধাৰণ নাগৰিক হিচাপে আপুনি এই সভালৈ আহি আছে তেতিয়াহ'লে আপুনি মোৰ লগত আহক দেখিব কেনেধৰণে ইয়াত সোমাব লাগিব মই সেই পৰিৱেশ দেখুৱাইছোঁ যে আপোনালোকে আহিব লাগিব বগীবিল যদিও আপুনি তিনিচুকীয়া দিশৰ পৰা আহি আছে আপুনি যিহেতু শিলাপথাৰ পোৱাৰ আগতে বগীবিল দলং পাৰ হৈ নামিব লাগিব আৰু যদি লখিমপুৰ বা ধেমাজি দিশৰ পৰা আহি আছে আপুনি ইয়াত বগীবিললৈ অহা পথতে আপুনি ৰ'ব লাগিব চিতলমাৰী পথাৰ দেখিবই আৰু তাৰ পৰা সোমাই আহিব আপোনালোকে সাধাৰণ লোক হিচাপে যদি ইয়ালৈ আহিছে তেতিয়াহ'লে আপোনালোকে দক্ষিণমুৱা গেটেদি আহিব আৰু এনেধৰণে ইয়াত তালাচী চলি থাকিব তালাচী পাৰ কৰি আপুনি সোমাই গ'ল আৰু দেখিবলৈ পাব যে আপোনাৰ সেই কাংক্ষিত স্থান আপুনি পালে য'ৰ পৰা আপুনি প্ৰধানমন্ত্ৰীগৰাকী ভাষণ শুনিবলৈ পাব এনেধৰণে ইয়াত তালাচী চলি আছে আৰু ইয়াৰ পৰা দেখা গৈছে যে এক বৃহৎ এলেকা ইয়াৰ প্ৰায় 500 মিটাৰ প্ৰায় 0.5 কিলোমিটাৰ এক দীৰ্ঘ পথ ইয়াত সামৰি পেলাই যিহেতু আপোনাক এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ পৰৱৰ্তী সময়ত আপোনাৰ সৈতে পুনৰ সংযুক্ত হ'ম দৃশ্য আমি দেখুৱাই যাম ধেমাজিৰ শিলাপথাৰৰ পৰা পোনপটীয়া সম্প্ৰচাৰ অব্যাহত থাকিব